Good evening students. আজি 12th physicsৰ আৰু এটা ইম্পৰ্টেণ্ট চেপ্টাৰ চাম এটমছ ঠিক আছে এইটো ইম্পৰ্টেণ্ট চেপ্টাৰ এটা হয় আৰু ইয়াতে বহুতখিনি থিওৰিটিকেল পাৰ্টছ আছে যেনেকৈ তোমাৰ আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেণ্ট বা ৰাদাৰফৰ্ড মডেল ইয়াৰে তোমাৰ থিওৰিখিনি ইমান ইম্পৰ্টেণ্ট নহয় জাষ্ট ওপৰৰ পৰা কৈ দিম থিওৰিখিনি আৰু তাৰে কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলাছ আছে থিওৰিকেইটাত সেইখিনি আমি ভালকৈ চাম ঠিক আছে চ' আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেণ্টটো ষ্টাৰ্ট কৰোঁ particle scattering experiment তো এটো এক্সপেৰিমেন্টত কি কৈছিলে এটো ৰাদাৰফৰ্ডে কন্ডাক্ট কৰিছিলে জানা চাগে it was conducted by Rutherford so according to this experiment alpha particles were allowed to pass through a gold foil hence the scattering was observed হয় নাই মানে এখন গোল্ড ফয়েল আছিল তাতে তোমাৰ যোনবিলাক আলফা পাৰ্টিকলছ আছিল সেইবিলাক আলফা পাৰ্টিকলছ লাইক কি হয় বেসিক্যালি দে আর helium atoms right positively charged helium atoms so they were allowed to pass through a gold foil ঠিক আছে pass through a gold foil আৰু তাৰ ডিফিউনৰ ডিফ্লেকশনছ বিলাক চাইছিলে তাৰ মানে পাস কৰাৰ পিছত ঠিক আছে আৰু তাৰে কিছুমান ইম্পৰ্টেণ্ট অবজাৰভেশ্যন আহিছিলে যেনেকৈ ধৰা most of the particles কি দেখা গৈছিলে যে সিহঁতে উইদাউট এনি ডিফ্লেকশন সিহঁতে গোল্ড ফয়েলটো দি পাস কৰি গৈছিলে আৰু কিছুমান about 0.14% of the alpha particles were scattered by an angle more than 1 degree okay আৰু 1 in 8000 alpha particles were scattered by an angle more than 90 degree okay so এইবিলাক থিওৰিটিকেল বস্তু হয় এইবিলাক ইমান সিৰিয়াবলি পইণ্ট অফ ভিউৰ পৰা ইমান এটা ইম্পৰ্টেণ্ট নহয় তো নেক্সট এটা ইম্পৰ্টেণ্ট অবজাৰভেশ্যন হৈছে ফ'ৰ্চ বিটুইন দ্য আলফা পাৰ্টিকলছ এণ্ড দ্য নিউক্লিয়াছ ঠিক আছে force between alpha particle and the nucleus so direct formula to mone rakhile hol force is equal to 1 by 4 pi epsilon naught jeneke tomar ke electrostatic or force to expression to paisila 1 by 4 pi epsilon naught q1 q2 by r square jo r2 ki asle distance between the two charges hoy na eto r asle so similarly r to force to ki hoy charge of the nucleus aru charge of the alpha particle thik ase to alpha particle junto hoy tar charge to ki hoy 2ic hoy na 2ic aru junto nucleus hoy tar charge to hoise jd z2 is atomic number by distance between the nucleus and the alpha particle ঠিক আছে এটো এটা ইম্পৰ্টেণ্ট ফৰ্মুলা হয় নিউমেৰিকেলছ আহে ইয়াৰ পৰা ওকে এটা ফৰ্মুলা হৈ গ'ল নেক্সট ইম্পৰ্টেণ্ট অবজাৰভেশ্যনটো হৈছে নাম্বাৰ অফ আলফা পাৰ্টিকলছ স্কেটাৰ্ড তাৰ ফৰ্মুলাটো নাম্বাৰ অফ আলফা পাৰ্টিকলছ স্কেটাৰ্ড ঠিক আছে ইয়াৰ এটা ফৰ্মুলা আছে ফৰ্মুলাটো কি হয় n is equal to 1 by sin theta by 2 whole to the power 4 ঠিক আছে এটো এটা ইম্পৰ্টেণ্ট ফৰ্মুলা হয় নাম্বাৰ অফ আলফা পাৰ্টিকলছ স্কেটাৰ্ড নেক্সট আহিলে ৰাদাৰফৰ্ড মডেল তো ৰাদাৰফৰ্ড মডেলটো একদম সিম্পল হয় ইয়াত কি কৈছিলে যে এভৰি এটমত এটা নিউক্লিয়াছ থাকে হয় নাই এটমছত নিউক্লিয়াছ থাকে নিউক্লিয়াছটোৰ সাইজ বহুত সৰু হয় এইবিলাকে সিম্পল এক্সপ্লেনেশ্যনবোৰ আছিলে আৰু 10 to the power -15 মিটাৰ ইয়াৰ যোনটো নিউক্লিয়াছৰ সাইজ হয় ঠিক আছে ইয়াতে এটা ইম্পৰ্টেণ্ট বস্তু হয় ডিষ্টেন্স অফ ক্লোজেষ্ট এপ্ৰোচ বুলি ঠিক আছে so distance of closest approach to ki hoy ta mane at a certain distance from the nucleus
দ্য মানে কি হয় তোমাৰ এইটো সাপোজ নিউক্লিয়াছ ন এনেকুৱা এটা ডিষ্টেঞ্চ মানে য'ত কি হয় তোমাৰ এটা আলফা পাৰ্টিকেলটোৰ কাইনেটিক এনাৰ্জিটো তাৰমানে ইলেক্ট্ৰিকেল পটেঞ্চিয়েল এনাৰ্জিলৈকে কনভাৰ্ট হৈ যায় আৰু সেইটো সেই ডিষ্টেঞ্চটোতকৈ আগত যাব নোৱাৰে ছাপ'জ এইখিতে আলফা পাৰ্টিকেলটো আহিলে তো ইয়াৰ পৰা সিতে মানে আগত যাব নোৱাৰে আৰু কিহৰ কাৰণে কাৰণ তাৰ কাইনেটিক এনাৰ্জিটো ইলেক্ট্ৰিকেল পটেঞ্চিয়েল এনাৰ্জিলৈকে কনভাৰ্ট হৈ যায় ঠিক আছে তো সেইটো কাৰণে সি এই পইণ্টটোতকৈ আগত যাব নোৱাৰে আৰু তো এইটোৱে হয় ডিষ্টেঞ্চ অফ ক্ল'জেষ্ট এপ্ৰ'চ ঠিক আছে এইখিনিকে কয় ডিষ্টেঞ্চ অফ ক্ল'জেষ্ট এপ্ৰ'চ আৰু ইয়াৰ এটা ফৰ্মুলা আছে এইটো ডিনোট কৰে আৰ নট ডি ইয়াৰ ফৰ্মুলাটো হৈছে 1/4πε0 twice of ZE square by half mv square ঠিক আছে 1/4πε0 2ZE square by half of mv square এইটো হৈছে আমাৰ ডিষ্টেঞ্চ অফ ক্ল'জেষ্ট এপ্ৰ'চ এইটো ফৰ্মুলা ইম্পৰ্টেণ্ট হয় নিউমাৰিকেলছ আহে অ'কে নেক্সট টপিকটো হৈছে ইলেক্ট্ৰন অৰ্বিটছ ইলেক্ট্ৰন অৰ্বিটছ কি হয় মানে তোমাৰ ইলেক্ট্ৰনবিলাক নিউক্লিয়াছৰ ছাইডত ৰিভল্ভ কৰিবলৈ এটা চেণ্ট্ৰিফিউগেল ফ'ৰ্চ লাগিল ন তো সেই চেণ্ট্ৰিফিউগেল ফ'ৰ্চটো কোনে প্ৰভাইড কৰে ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটোৱে প্ৰভাইড কৰে তাৰমানে ছাপ'জ এইটো নিউক্লিয়াছটো তো ইয়াততো ৰিভল্ভ কৰিব তোমাৰ যোনবিলাক ইলেক্ট্ৰনছ থাকে হয় নাই তো সেই ৰিভল্ভ কৰিবৰ কাৰণে এটা চেণ্ট্ৰিফিউগেল ফ'ৰ্চ লাগিল আৰু সেই চেণ্ট্ৰিফিউগেল ফ'ৰ্চটো কোনে প্ৰভাইড কৰে এইটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চটোৱে প্ৰভাইড কৰে ঠিক আছে তো চেণ্ট্ৰিফিউগেল এইটো বেলেগ এটা কালাৰ ইউজ কৰোঁ তো চেণ্ট্ৰিফিউগেল ফ'ৰ্চটো কোনে প্ৰভাইড কৰে ইলেক্ট্ৰিকেল ফ'ৰ্চে প্ৰভাইড কৰে তো চেণ্ট্ৰিফিউগেল ফ'ৰ্চৰ ফৰ্মুলা কি হয় mv স্কুৱেৰ বাই আৰ ইকুৱেল টু ইলেক্ট্ৰিকেল ফ'ৰ্চটো 1/4πε0 E স্কুৱেৰ বাই আৰ স্কুৱেৰ হয় তো ইয়াৰ পৰা এটা এক্সপ্ৰেশ্যন আহে ৰেডিয়াছ অফ এন ইলেক্ট্ৰন ইন হাইড্ৰজেন অৰ্বিট ঠিক আছে এইটো কি হয় ৰেডিয়াছ অফ এন ইলেক্ট্ৰন ইন হাইড্ৰজেন অৰ্বিট ঠিক আছে এইটো ইম্পৰ্টেণ্ট এক্সপ্ৰেশ্যন হয় এইটোৰ পৰা নিউমাৰিকেলছ বহুত আহে আৰু ইয়াৰ ফৰ্মুলাটো কি হৈছে মানে ইয়াৰ পৰাই আহে এইটো এক্সপ্ৰেশ্যনটো আৰ ইজ ইকুৱেল টু ই স্কুৱেৰ বাই 4πε0 mv স্কুৱেৰ ঠিক আছে এইটো হৈছে তোমাৰ ৰেডিয়াছ অফ এন ইলেক্ট্ৰন ইন দ্য হাইড্ৰজেন অৰ্বিট ঠিক আছে তো নেক্সট আহিব কাইনেটিক এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন হাইড্ৰজেন অৰ্বিট এইবিলাক ইম্পৰ্টেণ্ট টপিক হয় দেই বহুত কাইনেটিক এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন হাইড্ৰজেন অৰ্বিট অ'কে চ' কাইনেটিক এনাৰ্জিটো কি হয় হাফ mv স্কুৱেৰ তো তুমি ইয়াৰ পৰা যেতিয়া এইটো ইকুৱেশ্যনৰ পৰা যেতিয়া চিম্প্লিফাই কৰিবা তেতিয়া পাবা যে কাইনেটিক এনাৰ্জি উইল বি ইকুৱেল টু ই স্কুৱেৰ বাই 8πε0 r ঠিক আছে ইম্পৰ্টেণ্ট এক্সপ্ৰেশ্যন হয় বহুত ইম্পৰ্টেণ্ট এক্সপ্ৰেশ্যন চিমিলাৰলি পটেঞ্চিয়েল এনাৰ্জিটোৰ ইম্পৰ্টেণ্ট হ'ল পটেঞ্চিয়েল এনাৰ্জি কি হ'ব মাইনাছ ই স্কুৱেৰ বাই 4πε0 r তো এইকেইটা জাষ্ট মুখস্থ কৰি থ'লে হ'ল ঠিক আছে এইকেইটা বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা হয় ইয়াতো বেছি জানিবলগীয়া বস্তু নাই জাষ্ট ফৰ্মুলাকেইটা মনত ৰাখিলে হ'ল তো কাইনেটিক এনাৰ্জি আছে পটেঞ্চিয়েল এনাৰ্জি আছে তো ইয়াৰ পৰা কি পাম টোটেল এনাৰ্জি পাম টোটেল এনাৰ্জি কি হ'ব কাইনেটিক এনাৰ্জি প্লাছ পটেঞ্চিয়েল এনাৰ্জি তো এই দুইটা তুমি যেতিয়া এড কৰিবা তেতিয়া পাবা মাইনাছ ই স্কুৱেৰ বাই 8πε0 r ঠিক আছে ইম্পৰ্টেণ্ট হয় বহুত দেই বহুত বেছি নিউমাৰিকেলছ আহে ইয়াৰ পৰা অ'কে এইটো কি হ'ল দিছ ইজ দ্য এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন হাইড্ৰজেন এটম অ'কে এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন
হাইড্ৰোজেন এটম ঠিক আছে তো এইটো কনফিউজ নহবা ইয়াত পিছলে মানে আৰু ফৰ্মুলাছ পাবা তো টাৰ্ম কেইটা মনত ৰাখিবা এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন হাইড্ৰোজেন এটম ঠিক আছে এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন হাইড্ৰোজেন এটম দিস ইজ দ্য কাইনেটিক এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন হাইড্ৰোজেন এটম এইটো পটেনচিয়েল এনাৰ্জি আৰু এইটো ৰেডিয়াছ অফ এন ইলেক্ট্ৰন ইন হাইড্ৰোজেন এটম ঠিক আছে লিখাই আছে এইটো ওকে নেক্সট আহিলে Bohr's model কেটা তো Bohr কি কৈছিলে যে ইলেক্ট্ৰন revolves in orbit where angular momentum is an integral multiple of h by twice pi হয় নাই কি কৈছিলে যে angular momentum L is an integral multiple of h by twice pi হয় নাই আৰু ইয়াৰ ফৰ্মুলা কি হয় mv r equal to nh by twice pi বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা নিউমেৰিকেলছ আহে ঠিক আছে দেন আহিলে Bohr's radius Bohr's radius তো চোৱা কি হয় জাষ্ট ফৰ্মুলা মনত ৰাখিলে হ'ল r equal to h square by epsilon naught pi ma square ঠিক আছে বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা হয় এইবিলাক এপাৰ নিউমেৰিকেলছ বহুত আহে Okay, next আহিলে velocity of an electron in stationary orbit. Velocity of an electron in stationary orbit. ইয়াৰো similarly formula মনত ৰাখিলে হ'ল V is equal to Z e square by 2h epsilon naught n 2h epsilon naught n ঠিক আছে এইবিলাক ইম্পৰ্টেণ্ট ফৰ্মুলা হয় ইয়াৰ পৰা নিউমেৰিকেলছ আহে এইবোৰ ফৰ্মুলা মনত ৰাখি থবা দেই এইবিলাক বহুত ইজি কুৱেশ্যনছ আহে ইয়াৰ পৰা জাষ্ট ফৰ্মুলা পাহৰি যোৱাৰ কাৰণে কিছুমান ষ্টুডেণ্টছে কেতিয়াবা কৰিব নোৱাৰে তো ফৰ্মুলাবিলাক ভালকৈ মনত ৰাখি ল'বা বাৰু CW1 চিৰিজটো শেষ হোৱাৰ পিছত এটা ফৰ্মুলা ৰিকেপ টাইপ এটা ভিডিঅ' হ'ব চাগে most probably তো হেতুত গুটেখিনি ফৰ্মুলাছ আকৌ এবাৰ ৰিপিট কৰা হ'ব আকৌ নেক্সট আহিলে তোমাৰ এটা ভেলোচিটি অফ এন ইলেক্ট্ৰন ইন ষ্টেচনাৰী অৰবিট হ'ল এটা ফ্ৰিকুৱেন্সি অফ এন ইলেক্ট্ৰন ইন ষ্টেচনাৰী অৰবিট চোৱা of an electron in stationary orbit just formula মনত ৰাখিলে হ'ল nu is equal to 1 by 4 pi epsilon naught z e square by nh r ঠিক আছে এটো এটা ইম্পৰ্টেন্ট ফৰ্মুলা এইবিলাক সব ইম্পৰ্টেন্ট ফৰ্মুলা হয় ঠিক আছে এইবিলাক যে সব ইম্পৰ্টেন্ট ফৰ্মুলা হয় ইয়াৰ পৰা নিউমেৰিকেলছ পাবা এটা মানে ওকে ঠিক আহিলে সবতকে মোস্ট ইম্পৰ্টেন্ট পাৰ্টটো ঠিক আছে এটো মোস্ট ইম্পৰ্টেন্ট পাৰ্ট হয় এটো হৈছে এনাৰ্জি লেভেলছ of hydrogen atom এটো বহুত ইম্পৰ্টেন্ট হয় দেই ইয়াৰ পৰা কোৱেশ্চন আহিবই এবাৰটো সিওৰ আহিবই ইয়াৰ পৰা ওকে এনাৰ্জি লেভেলটো চোৱা বনাই লওঁ এখন n equal to 1 n equal to 2 n equal to 3 n equal to 4 n equal to 5 n equal to 6 খুব ভালকে চাবা হা এখন বহুত ইম্পৰ্টেণ্ট হয় তো কি হ'ব ইয়াত এতিয়া আমাৰ কেইটামান তোমাৰ এটো আছে সিৰিজ কেইটামান আছে তোমাৰ লাইমেন সিৰিজ বালমাৰ সিৰিজ পাছেন সিৰিজ ব্ৰেকেট সিৰিজ আৰু পিফান সিৰিজ ঠিক আছে
তো ফাৰ্ষ্টতে লাইমান ছিৰিজটো চোৱা তো লাইমান ছিৰিজটো এইটো ঠিক আছে এইটো হৈছে তোমাৰ লাইমান ছিৰিজ নেক্সট আহিব বালমাৰ ছিৰিজ ঠিক আছে সেইটো n = 2 লৈকে আহে বালমাৰ ছিৰিজ ওকে নেক্সট আহিব এইটো বালমাৰ নেক্সট আহিব পাছেন ছিৰিজ ওকে this is the Paschen series then comes bracket then p fund okay to ইয়াৰে লাইমেনটো পৰে UV ৰিজনত ঠিক আছে এটো ইম্পৰ্টেন্ট পাৰ্ট হয় বালমাৰটো পৰে অকল ভিজিবল তো এটো কোৱেশ্চন আহে ভিজিবল স্পেক্ট্ৰামটো কোনটো সিৰিজ পৰে তো এটো আনসাৰটো হয় বালমাৰ আৰু এই তিনটা পৰে ইনফ্ৰাৰেড ঠিক আছে তো ইয়াতে এটা ফৰ্মুলা আছে ইয়াতে ট্ৰানজিশন অফ ইলেক্ট্ৰন ফ্ৰম ওৱান অৰবিট টু আনাদাৰ এনেকুৱা টাইপৰ কোৱেশ্চন আহে আৰু মোষ্ট ইম্পৰ্টেণ্ট ফৰ্মুলা হয় এইটো তাৰ ফৰ্মুলাটো হৈছে 1/λ = r * 1/nf² - 1/ni² ঠিক আছে এইটো বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা হয় য'ত r টো কি হয় Rydberg's constant ঠিক আছে আৰু ইয়াৰ ভ্যালুটো কি হয় 1.097 × 10⁷ মিটাৰ 1.07 × 10⁷ per মিটাৰ ঠিক আছে এটো হৈছে ইয়াৰ ভ্যালু এটো মোস্ট ইম্পৰ্টেন্ট ফৰ্মুলা হয় ইয়াতে কোৱেশ্চন বিলাক কেনেকুৱা টাইপত আহে চাবা মানে এক্সামত সাপোজ দিব যে লাইমেন সিৰিজটোৰ কাৰণে এটো যোনটো লাইমেন সিৰিজ হয় লাইমেন সিৰিজটোৰ কাৰণে লংগেষ্ট ওয়েভলেন্থ আৰু বা লো ফ্ৰিকোয়েন্সি ওকে তুমি এটো ৰিলেশনটো জানা ন যে c = λ নিউ হয় নাই তো ইয়াৰ পৰা কি পাও আমি যে λ = c/nu ওকে তাৰমানে λ is inversely proportional to frequency তাৰমানে তোমাৰ যেতিয়া লংগেষ্ট ওয়েভলেন্থৰ কথা আহিব হেতু সিমিলারলি লো ফ্রিকোয়েন্সি টু মিন কৰিব ঠিক আছে কন্ডিশন যদি এই দুটাৰ ভিতৰত যিকোনো এটা দিয়া তো দুইটা বস্তু তাৰমানে সেম হ'ব সিমিলারলি তোমাক হাই শৰ্টেষ্ট ওয়েভলেন্থ দিব তেতিয়া হেতু হাই ফ্রিকোয়েন্সি হ'ব কন্ডিশন যিকোনো এটা দিব পাৰে আইদাৰ এটো দিব নহলে এটো দিব তেতিয়া হলে কন্ডিশন বস্তুটো তো মানে সেমে হয় ঠিক আছে তো তোমাক দিব যে লাইমেন সিৰিজটোৰ লংগেষ্ট ওয়েভলেন্থৰ কাৰণে তাৰ এটো ওলোৱা ওয়েভলেন্থ ওলোৱা লোয়েষ্ট ফ্রিকোয়েন্সি কাৰণে ওয়েভলেন্থ ওলোৱা কি হ'ব তেনেকুৱা টাইপৰ কোৱেশ্চন আহিব তাৰমানে ঠিক আছে এটো লাষ্টত বাৰ গুটেকেটা কোৱেশ্চন কৰিম আমি এতিয়া কেনেকুৱা টাইপৰ কোৱেশ্চন আহিব ইয়াৰ পৰা ঠিক আছে আৰু ইয়াতকে বেছিটো এই চেপ্টাৰটো নালাগে আৰু এনে এটা আসলে পাৰ এটা ওকে বিফোর স্টার্টিং দ্য নিউমেৰিকেলস মই তোমালোকক এটা বস্তু আপডেট কৰি দিওঁ আমি যোনটো এনাৰ্জি ফৰ্মুলা লিখিছিলোঁ টোটেল এনাৰ্জিটো এটা লিখা নাছিলোঁ তাতে টোটেল এনাৰ্জিটো ফৰ্মুলা হৈছে এইটো বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা হয় এইটো -13.6/n² eV ঠিক আছে এইটো মনত ৰাখিবা বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা হয় নিউমেৰিকেলত এইটো বেছিকৈ ইউজ হয় ওকে ভেৰি ইম্পৰ্টেণ্ট ফৰ্মুলা আৰু এটা আছিলে
যেতিয়া তোমালোকে ৰেডিয়াছটো ওলাবা ন এইটোতো মই জাষ্ট বৰ ফাৰ্ষ্ট অৰ্বিটটোৰ কাৰণে লিখিছিলোঁ যেতিয়া কুৱেশ্যনত আহিব তোমালোকক ফাৰ্ষ্ট অৰ্বিট নিদিবও পাৰে চ' জেনেৰেলাইজ ফৰ্মুলাটো হৈছে এন স্কুৱেৰ আৰ ইজ ইকুৱেল টু এন স্কুৱেৰ অ'কে এন স্কুৱেৰ এইচ স্কুৱেৰ এপচিলন নট বাই পাই এম ই স্কুৱেৰ তাৰমানে আৰটো ডাইৰেক্টলি প্ৰপৰ্চনেল টু এন স্কুৱেৰ সেইটো মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় নিউমাৰিকেলত অকল এইটো পাৰ্ট ইউজ হয় ঠিক আছে এতিয়া নিউমাৰিকেললৈকে যাওঁ অ'কে বিফৰ নিউমাৰিকেল আমাৰ অল আছাম CEE টেষ্ট চিৰিজ বেটছটোৰ বিষয়ে কৈ দিওঁ ইয়াতে আমি ফুল CEE মক টেষ্ট প্ৰভাইড কৰোঁ আপ টু CEE এক্সাম আৰু এক্সামৰ পিছত তোমালোকৰ যোনবিলাক কাউন্সেলিং হ'ব তাতো হেল্প কৰা হ'ব ঠিক আছে ইয়াৰে প্ৰাইচ হয় 1299 আৰু মোৰ কোডটো ইউজ কৰিলে তোমালোকে 10% ডিছকাউণ্ট পাবা ঠিক আছে ডেছক্ৰিপশ্যনত ফুল লিংক দিয়া আছে অ'কে নিউমাৰিকেল চোৱা ইন এন হাইড্ৰজেন এটম এ ট্ৰানজিশ্যন টেক্স প্লেচ ফ্ৰম n equal to 3 to n equal to 2 অৰ্বিট কেলকুলেট দ্য ৱেভলেন্থ অ'কে চ' ইয়াতে মই তোমালোকক এটা ফৰ্মুলা দিছিলোঁ কি দিছিলোঁ ফৰ্মুলাটো 1 by lambda is equal to r by 1 by nf square minus 1 by ni square ঠিক আছে তো 1 by lambda r টো ভ্যালু কি আছিলে মই তোমালোকক লিখি দিছিলোঁ সব 1.07 into 10 to the power 7 1.07 into 10 to the power 7 ফাইনেল n ফাইনেল কোলৈকে আহিছে 2 লৈকে আহিছে 3 পৰা তো n ফাইনেলটো কি হ'ব 1 by 2 স্কয়াৰ মাইনাস ইনিশিয়ালটো ক'ৰ পৰা আহিছিলে 3 1 by 3 স্কয়াৰ ঠিক আছে তো এইটো 1 by lambda 1.07 into 10 to the power 7 3 স্কয়াৰ minus 2 স্কয়াৰ by 4 আৰু 9 ন 36 হ'ব এলচিএম তো এইটো সলভ কৰিবা এনসাৰ আহিব 6563 এম আৰ্মষ্ট্ৰং ঠিক আছে okay next question is the radius of third stationary orbit of an electron of Bohr's atom is r okay fourth stationary orbit to কিমান হ'ব কৰিছে okay তো এটা ফৰ্মুলা মই লিখি দিছিলো নহয় যোনটো বেছিকৈ ইউজ হ'ব বুলি কৈছিলো এটো সোৱা এই যা ইয়াত তো মই ফাৰ্ষ্টৰ কাৰণে লিখিছিলো কিন্তু কোৱেশ্চনত থাৰ্ড ফোৰ্থ আহে ঠিক আছে তো n স্কয়াৰ h স্কয়াৰ এপসিলন বাই পাই m স্কয়াৰ okay তো আমি ফৰ্মুলা জানো r ইকুৱেল টু n স্কয়াৰ h স্কয়াৰ এপসিলন বাই পাই m স্কয়াৰ ঠিক আছে তাৰমানে ইয়াৰ পৰা আমি কি দেখিলো যে r ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু n স্কয়াৰ এইখিনি পাৰ্টটো একো কামেই নাই আমাৰ এতিয়া ঠিক আছে তো ফাৰ্স্ট কেছটো কৈছে যে কেছ 1 টো কি কৈছে যে থাৰ্ডৰ কাৰণে ৰেডিয়াসটো হৈছে r ঠিক আছে তাৰমানে r যেতিয়া তুমি এটো rn হয় যেতিয়া তুমি r ৰ ভ্যালু যেতিয়া n ৰ ভ্যালু 3 বহাবা তাৰমানে কি হয় তো 3 স্কয়াৰ 9 হয় তাৰমানে r টো কি হ'ব 9 হ'ব 43 হয় নাই আমাক খুদিছে যে 4 ৰ কাৰণে কি হ'ব 4th অৰ্বিটৰ কাৰণে কি হ'ব ঠিক আছে তো r 4 ৰ কাৰণে কি হ'ব 4 স্কয়াৰ 16 তো এই দুটা যেতিয়া কম্পেয়াৰ কৰিবা r3 by r4 is equal to 9 by 16 হয় নাই তো আমাক ৰেশিওটো খুদিছে ওকে তো ইট ইজ r4 টো কি হ'ব এটো এফালে লৈ যোৱা 16 এফালে লৈ যোৱা 9 তললৈ লোৱা 16 r3 by 9 তো r3 টো আমাৰ কি পাইছিলো r আছিলে তো কি হ'ব r4 equal to 16 by 9 r ঠিক আছে 6 okay the next question is so the ratio of magnitude of kinetic energy to the potential energy of an electron in the fifth excited state of hydrogen atom okay মই এনাৰ্জি তোমালোকক যোনটো নিউমেৰিকেলত ইউজ কৰিব লাগে ফৰ্মুলাটো মই কোৱা নাছিলো মই কৈ দিছো এতিয়া ঠিক আছে এটো হৈছে টোটাল এনাৰ্জি ফৰ্মুলা তো ইয়াৰ এটা ৰিলেশনশিপ আছে যে কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু মাইনাস অফ টোটাল এনাৰ্জি ঠিক আছে মাইনাস অফ টোটাল এনাৰ্জি তো টোটাল এনাৰ্জি আৰু পটেনশিয়াল এনাৰ্জি ইজ ইকুৱেল টু কি হয় টুৱাইস অফ টোটাল এনাৰ্জি এটা বহুত ইম্পৰ্টেন্ট হয় দেই এটা ভালকে চাবা এটা বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে এটো নিউমেৰিকেলত বেছিভাগ এটোৱে মোস্টলি ইউজড ইন নিউমেৰিকেলস তো আমি বেসিক্যালি এটোৱে লগাম এপ্লাই কৰিম ঠিক আছে সো আমি জানো যে এনাৰ্জি ইজ ইকুৱেল টু minus 13.6 n square তো কাইনেটিক এনাৰ্জি কি হ'ব কাইনেটিক এনাৰ্জি মানে কি কৈছিলো কাইনেটিক এনাৰ্জি ইজ মাইনাস অফ
টোটেল এনাৰ্জি তাৰমানে 13.6 বাই n স্কুৱেৰ ফিফ্থৰ কাৰণে কি হ'ব 13.6 বাই 5 স্কুৱেৰ হয় নাই সিমিলাৰলি পটেনশিয়েল এনাৰ্জিটো কি হ'ব 13.2 ইনটু 13.6 বাই n স্কুৱেৰ তাৰমানে 5 স্কুৱেৰ হ'ল তো আমাক কি কৰিছে ৰেচিঅ' অফ কাইনেটিক এনাৰ্জি টু পটেনশিয়েল এনাৰ্জি ওকে তো কাইনেটিক এনাৰ্জি বাই পটেনশিয়েল এনাৰ্জি will be 13.6 by 5 square divided by 2 into 13.6 by 5 square ঠিক আছে 13.6 by 5 square 13.6 into 2 answer to আহিব 1 by 2 so this is the correct answer ঠিক আছে তো বেসিক্যালি এনেকুৱা টাইপৰ কোৱেশ্চনছে আহে তো মই এতিয়া ৰিসেন্টলি যিকেইটা ফৰ্মুলা দিলোঁ সেইকেইটা বহুত ইম্পৰ্টেণ্ট হয় এইকেইটা মনত ৰাখি থবা তো কুৱেশ্যনছ বেসিক্যালি ইয়াৰ পৰাই আহে এইবোৰ ফৰ্মুলা ঠিক আছে এনাৰ্জিটো মনত ৰাখিবা এইটো ৰিলেশ্যনটো বহুতেই ইম্পৰ্টেণ্ট হয় ঠিক আছে এইটো অ'কে থেংক ইউ